ডেভেলপমেণ্টৰ নামত আমি অকল গছ কাটিছোঁ, ডিফৰেষ্টেশ্যন কৰিছোঁ, জংঘল ধ্বংস কৰিছোঁ, মাটি খহাইছোঁ। তাৰ বাদে ডেভেলপমেণ্টৰ নামত বৰ বিশেষ ইমান হৈছে জানো? আমি যেতিয়া কলেজত পঢ়িছিলোঁ সেইটো সময়ত আমাৰ শিক্ষাগুৰুসকলে কৈছিলে যে ছাষ্টেইনেবল ডেভেলপমেণ্ট হৈছে এনেকুৱা এটা প্ৰক্ৰিয়া, এনেকুৱা এটা ডেভেলপমেণ্ট য'ত আমি প্ৰকৃতিৰ পৰা যিবোৰ বস্তু আহৰণ কৰোঁ সেইবোৰ আমি নিজৰ ভৱিষ্যত অহা প্ৰজন্মলৈ যাতে তেনেদৰেই আকৌ ঘূৰাই দিব পাৰোঁ। যদি লেটছ ছাপ'জ আমি যদি বস্তু এটা ইউজ কৰিছোঁ, সেই বস্তুটো যাতে প্ৰকৃতিক 100% আমি ৰিটাৰ্ণ কৰি দিব পাৰোঁ, যাতে ফিউচাৰ জেনেৰেশ্যনে আমি যেনেকৈ পৃথিৱীখন দেখিছোঁ তেনেকেই পৃথিৱীখন দেখক। কিন্তু এতিয়া সেইটো অৱস্থা হৈ আছে জানো? দেখাততো লগা নাই। কাৰণ আমি যিবোৰ বস্তু এতিয়া ডেভেলপমেণ্টৰ নামত ধ্বংস কৰি গৈ আছোঁ তাৰ বিনিময়তো আমি সিমানটো দিব পৰা নাই প্ৰকৃতিক ঘূৰাই। আৰু এনেকৈ হ'লে দেখা পাইছে আমি পঢ়িয়ে আহিছোঁ গোলকীয় উত্তাপ বাঢ়িব। আজি দেখাও পাইছোঁ ইমান গৰম পেলাইছে। এই গৰম পেলোৱাৰ কাৰণ কি? চিম্পল কথা, গছ গছনি নাইকিয়া হৈ গৈছে। এতিয়া দেখা পাইছে শিৱসাগৰত কিমান ডাঙৰ বানপানী আহিছে। পাৰিলে কওঁ যে আমি যিবোৰ প্ৰকৃতিৰ পৰা লৈছোঁ সেইবোৰ আমি ঘূৰাই দিব লাগে। এতিয়া বহুতে হয়তো গছ গছনি কটাতে ফ'কাছ কৰে, ৰোৱাত ফ'কাছ নকৰে, ডেভেলপমেণ্টৰ নামত গছ কাটি দিয়ে। সেইকাৰণে চাওক যিবোৰ জেগাত মাতিব লাগে তাত মাতক। জয় হিন্দ, জয় অসম।